প্ৰতিশ্ৰুতিখিনি তেওঁ ইতিমধ্যে দিছে আৰু আমি পুনৰ সেই খবৰলৈ আহিছো মহানগৰীৰ ৰাজধানী মসজিদৰ সমীপত যি এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ উদ্ভৱ হৈছে কিছু সময় পূৰ্বে ৰাজপথত হুৰামত্ত যুৱক যুৱতীয়ে তাণ্ডৱ চলালে আৰু দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে হুৰামত্ত যুৱক যুৱতীয়ে উদ্ভণ্ডালি চলাইছিল কৰ্মৰত আৰক্ষীক আনকি আক্ৰমণ কৰিছিল উদণ্ড যুৱক যুৱতীয়ে মহিলা আৰক্ষীকো আক্ৰমণ কৰিছিল হুৰামত্ত যুৱকে হাতীগাঁও আৰক্ষীয়ে গতাই দিছে দিছপুৰ আৰক্ষীক হাতীগাঁও আৰক্ষীয়ে দিছপুৰ আৰক্ষীলৈ ইতিমধ্যে গতাই দিছে দিছপুৰ আৰক্ষী থানাত বৰ্তমান আছে তেওঁলোক অৱশ্যে গোচৰ ৰুজু কৰা হৈছে নেকি এই সম্পৰ্কে আমি কিছু আৰু তথ্য লাভ কৰিবলৈ আৰু কিছু সময়ৰ প্ৰয়োজন হ'ব কিন্তু গুৱাহাটী মহানগৰীৰ ৰাজধানী মছজিদৰ সমীপৰ এনে এটা ঘটনা উত্তেজনাপূৰ্ণ পৰিস্থিতি তেতিয়া বৰষুণ যথেষ্ট হৈ আছিলে আৰু ঠিক তেনে সময়তে এই ঘটনাটো ঘটিছিল এখন চিটি বাছক লৈ হোৱা কিছু সংঘৰ্ষ কিছু সংঘাতৰ পিছতে হুৰামত্ত যুৱক যুৱতী প্ৰথম অৱস্থাত জনা গৈছে বা জানিব পৰা মতে তেওঁলোক সম্ভৱতঃ চিকিৎসক হুৰামত্ত যুৱক যুৱতীয়ে উদ্ভণ্ডালি চলালে অৱশ্যে ক'ৰ ঠিকনা তেওঁলোকৰ সেয়া জানিব পৰা হোৱা নাই আমি কিছু সময় পিছত পুনৰ আপোনালোকক আন কিছু দৃশ্যাংশ দেখুৱাম আৰু সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমাৰ সাংবাদিকৰ সৈতে আৰক্ষীক আক্ৰমণ কৰিলে আনকি উদণ্ড যুৱক যুৱতীয়ে এই অভিযোগো হুৰামত্ত যুৱক যুৱতীৰ বিৰুদ্ধে উত্থাপন হৈছে মহিলা আৰক্ষীকো আনকি আক্ৰমণ কৰিছিল হুৰামত্ত যুৱক যুৱতীয়ে আৰু আৰক্ষী হাতীগাঁও আৰক্ষীয়ে দিছপুৰ থানালৈ ইতিমধ্যে গতাই দিছে দিছপুৰ আৰক্ষী গতাই দিছে সংযুক্ত হৈছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকাৰ সৈতে ভাস্কৰ অকণমান জানিবলৈ বিচাৰিম কি হৈছিল প্ৰথমে মই সেই যুৱক যুৱতীহালৰ পৰিচয় দিব চেষ্টা কৰিছোঁ তেওঁলোক দুয়ো হৈছে বেলতলা চাৰ্ভেৰ আৰু নামকেইটা হৈছে গৰিমা ৰয় মেধি আৰু যুৱকজনৰ নাম হৈছে প্ৰাঞ্জল ওজা আৰু এতিয়ালৈ এই মুহূৰ্তলৈ সেই যুৱতীগৰাকীয়ে বাৰম্বাৰ আৰক্ষীক কৈ আছে যে তেওঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ এজন চিকিৎসক কিন্তু সেয়া কিমান দূৰ সত্য আচলতে আৰক্ষীয়ে মানি ল'ব পৰা নাই কাৰণ যথেষ্ট সুৰাসক্ত অৱস্থাত আছে দুই যুৱক যুৱতী আৰু সেয়া কাজিয়াৰ আচলতে সূত্ৰপাত হৈছিল এটা দুৰ্ঘটনাক লৈ দুৰ্ঘটনা সেয়া সংঘটিছিল পৰা 8:00 পৰা 8:30 বজাত ৰাজধানী মছজিদৰ সমীপত মাইক্ৰা এখন বাহন লৈ আহিছিলে সেই যুৱক যুৱতীহালে তাৰ পাছতে এখন চিটি বাছৰ সৈতে সংঘৰ্ষ হৈছিল আৰু সেয়াতেই যেতিয়া কাজিয়াৰ সূত্ৰপাত হৈছিল তাৰপাছত এক তীব্ৰ যানজট হৈছিল আৰু সেই সময়তেই যান বাহন আৰক্ষীৰ লোক আহি উপস্থিত হৈছিল আৰু যান বাহন আৰক্ষীৰ উপস্থিত হোৱাৰ সময়তেই হাতীগাঁও থানালৈ প্ৰথমে লৈ যোৱা হৈছিল সেই যুৱক যুৱতীসকলক কাৰণ তেওঁলোকে এক অভাৱনীয় পৰিৱেশ সৃষ্টি কৰিছিল সেই অঞ্চলটোত যথেষ্ট উদ্ভণ্ডালি সৃষ্টি কৰিছিলে ৰাজপথত আৰু তাৰপাছতেই যেতিয়া হাতীগাঁও থানাৰ পৰা যিহেতু সেই এলেকাটো আচলতে দিছপুৰ আৰক্ষী থানাত পৰে গতিকে দিছপুৰ আৰক্ষী থানালৈ যেতিয়া সেই যুৱতীগৰাকীক আৰু যুৱকজনক লৈ আনিব চেষ্টা কৰিছিল আৰক্ষীয়ে সেই সময়তে আৰক্ষীক আক্ৰমণ কৰিছিল যুৱতীগৰাকীয়ে আৰু তাৰপাছতেই এই মুহূৰ্তত দিছপুৰ আৰক্ষী থানাত আচলতে ৰোকোৱাইছে কিছু সময় পাছত স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হ'ব মই সুশান্তক মই অনুৰোধ কৰিছোঁ কিছু আগুৱাই আহিবলৈ এই মুহূৰ্তত দিছপৰ্শী থানাৰ যি যান বাহন আৰক্ষীৰ নিয়ন্ত্ৰণ কক্ষ আছে তাত এই মুহূৰ্তত ৰখোৱা হৈছে আৰু থানাৰ ভিতৰত আচলতে এতিয়াও যথেষ্ট উদ্ভণ্ডালি কৰি থকা আমি দেখিবলৈ পাইছোঁ এয়া আমি পোনপটীয়াকৈ আমি দেখুৱাই আছোঁ আমি নিউজ18 অসমৰ এই মুহূৰ্তত দেখিবলৈ পাই আছে এই মুহূৰ্তত দিছপুৰ আৰক্ষীৰ যান বাহন শাখাৰ যি নিয়ন্ত্ৰণ কক্ষত এই মুহূৰ্তত সেই যুৱক যুৱতীসকলক ৰখোৱাইছে আৰু সেই যুৱক যুৱতীসকল ইতিমধ্যে মই কৈছোঁ যে সুৰাসক্ত অৱস্থাত আছিল আৰু তেওঁলোকৰ পৰিচয় এই মুহূৰ্তত ওলাইছে যে তেওঁলোক বেলতলা চাৰ্ভেৰ নিবাসী আছিলে আৰু এই মুহূৰ্তলৈ যদি সম্ভৱ হয় কাৰণ যিহেতু তেওঁলোকক স্বাস্থ্য পৰীক্ষাৰ বাবে কিছুমান পাছত আচলতে লৈ যোৱা হ'ব আৰু তেতিয়া আমি ভাষ্য ল'বলৈ চেষ্টা কৰোঁ কিন্তু বাৰম্বাৰ আচলতে যি সেই যুৱতীগৰাকীয়ে তেওঁ বাৰম্বাৰ নিজক সেই চিকিৎসক বুলি কোৱা হৈছে তেতিয়া অকণমান যদি কৈ যায় কি আছিলে এয়া আছিল যান বাহন শাখাৰ যিগৰাকী পৰিদৰ্শক আছিল আৰু তেওঁ ইতিমধ্যে যিহেতু তেওঁ নিজেই আছে গোটেই ঘটনাটো আচলতে তদাৰক কৰি আছে আৰু হয়তো আৰক্ষীৰ ফালৰ পৰা নিজৰ এটা গোচৰ যোৱা হ'ব যিহেতু আৰক্ষীৰ ওপৰত আক্ৰমণ কৰা হৈছিল গতিকে সমগ্ৰ বিষয়টো গীতাশ্ৰী এই মুহূৰ্তত আচলতে কোৱাটো টান কিন্তু কিছু সময়ৰ পাছত আমি ক'ব পাৰিম যে প্ৰকৃতাৰ্থত তেওঁলোক চিকিৎসক হয় নহয় সেয়াও এতিয়া সঁচা নহয় কাৰণ যিহেতু যথেষ্ট সুৰাসক্ত অৱস্থাত আছে আৰু বাৰম্বাৰ আৰক্ষীক কিন্তু তেওঁলোকে GMCHৰ চিকিৎসক বুলি সেই যুৱতীগৰাকীয়ে নিজকে পৰিচয় দিছে কিন্তু সেই যুৱতীগৰাকীৰ ভাষ্যত আচলতে আশ্বস্ত নহয় আৰক্ষী গতিকে সোধা পোছা কৰি দেখিছে কিছু সময় পাছত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষাৰ বাবে নিয়া হ'ব তেতিয়া আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম গীতাশ্ৰী হয় কিন্তু যি ধৰণে ঘটনা আচলতে সংঘটিত হৈছিল আপুনি ইয়াৰ পূৰ্বে ফোন ইন টেলিফোনিক যি আমাৰ বাৰ্তালাপ হৈছিল আমাৰ দৰ্শকক আপুনি জনাইছিল যে তাত এটা দুৰ্ঘটনা কেন্দ্ৰ কৰি গোটেইখিনি সংঘৰ্ষ হৈছিল চিটি বাছৰ সৈতে কিছু সংঘাত হৈছিল আৰু তাৰপিছতে আৰম্ভ হৈছিল এনে এটা উদ্ভণ্ডালি আৰক্ষীক আক্ৰমণ কৰাৰ এটা অভিযোগ উত্থাপন হৈছে ভাস্কৰ নে সেয়া মই যিহেতু ক'লোৱেই যে আৰক্ষীয়ে যেতিয়া তেওঁলোকক বাহনেৰে আচলতে থানালৈ আনিব চেষ্টা কৰিছিল সেই সময়তেই আৰক্ষীৰ ওপৰত আক্ৰমণ চলোৱা হৈছিলে আৰক্ষীক প্ৰহাৰ কৰিব চেষ্টা কৰা হৈছিল যিহেতু যথেষ্ট সুৰাসক্ত আছিলে দুয়ো যুৱক যুৱতী আৰু যেতিয়াই সেই দুৰ্ঘটনা সংঘটিছিল সেই সময়ত ৰাজপথত আচলতে যুৱকজনে ৰাইজক উদ্দেশ্যে অশ্লীল আচলতে ভাষা গালি গালাজ পৰা আমি দেখিবলৈ পাইছিলোঁ কাৰণ সেই ভিডিঅ'ত আমি স্পষ্ট হৈ পৰিছে গতিকে এই ধৰণৰ যি মানসিকতা আচলতে ইতিমধ্যেই সকলোৱে জ্ঞাত কেনেদৰে ৰাজপথত সেই ৰাজকন্যাৰ কথা হয়তো মনত আছে সুৰাসক্ত অৱস্থাত কেনেদৰে ৰাজকন্যাই
ৰাজপথত কেনেকুৱা ধৰণৰ এক তাণ্ডৱ সৃষ্টি কৰিছিল আৰু তাৰ পাছত হয়তো আশা কৰাছিল যে গুৱাহাটীত এনেকুৱা ধৰণৰ ঘটনা দুনৰাই নহব সকলোৱে বিচাৰিছিল যে এনেকুৱা ধৰণৰ ঘটনা যাতে নহওক আৰু এনেধৰণৰ অপৰাধ যাতে ৰোধ হওক কিন্তু পুনৰবাৰ আচলতে এই যিগৰাকী যুৱতী এই যুৱক যুৱতী হাল তেওঁলোকে পুনৰবাৰ এনেকুৱা ধৰণৰ এক পৰিৱেশ সৃষ্টি কৰিলে ৰাজপথত তেওঁলোকে দুৰ্ঘটনা সংঘটিত কৰাৰ পাছত এক উদ্ভণ্ডালী পৰিৱেশ সৃষ্টি কৰিলে গোটেই ৰাজপথ তেওঁলোকে স্তব্ধ কৰি তুলিলে আৰু যাৰ পাছত আৰক্ষীয়ে যেতিয়া তেওঁলোকে আটক কৰিব বা আটক কৰি তেওঁলোকক লৈ আনিব বিচাৰিলে তেওঁলোকে আৰক্ষীক আক্ৰমণ কৰিলে এতিয়াও আচলতে থানাৰ লোকা যি যান বাহন শাখাৰ চৌহদত আচলতে কেই ধৰণৰ অভব্য আচৰণ কৰিছে সেয়া এই মুহূৰ্তত আমি দেখুৱাব নোৱাৰোঁ কাৰণ কেমেৰা দেখাৰ লগে লগে আচলতে তেওঁলোকে অভব্য আচৰণ আৰু অধিক ৰূপত বৃদ্ধি পায় বা তেওঁলোকে বেছি কৰে যিহেতু তেওঁলোকক কিছুমান পাছত স্বাস্থ্য পৰীক্ষাৰ বাবে নিয়া হ'ব আৰু মই আকৌ কৈছোঁ এতিয়ালৈ গোচৰ যোৱা নাই কিন্তু আৰক্ষীয়ে নিশ্চয়কৈ তেওঁলোকে নিজাভাৱে গোচৰ ল'ব কাৰণ এতিয়াও তেওঁলোকে থানাৰ ভিতৰত আচলতে যি উদ্ভণ্ডালী সেই উদ্ভণ্ডালী অব্যাহত ৰাখিছে ভিতৰশ্ৰী কিছু সময় আমাৰ সৈতে সংযুক্ত হৈ থাকক ভাস্কৰ আমি কিছু ভাষ্য আপুনি প্ৰেৰণ কৰিছে আমি ভাষ্য কিছু আমি দৰ্শকক এই মুহূৰ্তত আগবঢ়াম কি হৈছিলে কথাটো কওক যুৱতীগৰাকীৰ ভাষ্য আপুনি মহিলাগৰাকীৰ ভাষ্য আপুনি ইতিমধ্যে শুনিছে দৰ্শকে শুনিছে তেওঁ কৈছে যে একো হোৱা নাই সাংবাদিকে তেওঁক প্ৰশ্ন কৰিছে তেওঁ উত্তৰত কৈছে যে একো হোৱা নাছিল তেনেকুৱা একো হোৱা নাছিল আৰু দুৰ্ঘটনাৰ পিছতে সুৰামত যুৱক যুৱতীয়ে ইতিমধ্যে আমাৰ সাংবাদিকে জনাইছে যে আৰক্ষীকো আৰক্ষীৰ ওপৰতো আক্ৰমণ কৰাৰ অভিযোগ আছে আৰু ভাস্কৰ ওচৰলৈ পুনৰবাৰ আমি যাম ভাস্কৰ তেওঁলোকক স্বাস্থ্য পৰীক্ষা কৰাবলৈ নিয়া হ'ব কিছু সময় পিছতে হয় হয় সকলো আচলতে সাজু কৰি তুলিছে কিন্তু মই ইতিমধ্যে কৈছোঁ যে তেওঁলোকে যিহেতু থানাৰ চৌহদতে এক অপ্ৰীতিকৰ অভব্য আচৰণ কৰিছে তেওঁলোকে আচলতে যিহেতু স্বাক্ষৰ প্ৰদান কৰিব লাগে বা স্বাক্ষৰ কৰিব লাগে যিহেতু থানাত অনাৰ পাছত আনকি স্বাক্ষৰ কৰিবলৈ আচলতে তেওঁলোকে অমান্তি হৈছে আৰক্ষীয়ে বাৰম্বাৰ বুজাৰ চেষ্টা কৰিছে মহিলা আৰক্ষী লৈ অনা আছে মহিলা আৰক্ষী ইয়াত নিয়োগ কৰা হৈছে বা তেওঁলোকে চেষ্টা চলাই আছে যুৱতীগৰাকী বা তেওঁলোকৰ সাক্ষ্য বা তেওঁলোকৰ যি স্বাক্ষৰ থাকে সেই স্বাক্ষৰ ল'বলৈ কিন্তু এতিয়াও তেওঁলোকে স্বাক্ষৰ প্ৰদান কৰা নাই স্বাক্ষৰ প্ৰদান কৰাৰ পাছতেই স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হ'ব কিন্তু এতিয়াও যিহেতু দুৱাৰখন আছে যিখন মূল দুৱাৰ আছে সেই দুৱাৰখন আচলতে বন্ধ কৰি দিয়া হৈছে কাৰণ কেমেৰা যেতিয়া দেখাৰ লগে লগে এক উদ্ভণ্ডালী তেওঁলোকৰ আৰু বাঢ়ে আৰু সেই যুৱক যুৱতীসকলে এতিয়াও মই কৈছোঁ এতিয়াও আচলতে থানাৰ ভিতৰতে আৰক্ষীক ধমকি দি আছে আৰক্ষীক চেলেঞ্জ কৰি আছে বাৰম্বাৰ নিজকে চিকিৎসক বুলি ক'ব খুজিছে বেলতলা ছাৰ্ভে জিলাত তেওঁলোকে নিবাসী আৰু দুয়ো এতিয়াও মই আকৌ কৈছোঁ এতিয়াও আচলতে এই মুহূৰ্তলৈ গীতাশ্ৰী কাৰণ আমি দেখাব নোৱাৰোঁ এই মুহূৰ্তত কেমেৰা কিন্তু যিহেতু দুৱাৰ বন্ধ আছে কিন্তু ভিতৰত এতিয়াও আচলতে তেওঁলোকৰ যি উদ্ভণ্ডালী সেই উদ্ভণ্ডালী লৈ তাৰপাছত কিছু সময় পাছতহে আচলতে তেওঁলোকক যি স্বাস্থ্য পৰীক্ষা সেই স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হ'ব গীতাশ্ৰী হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাস্কৰ আমাক শেহতীয়া কথাখিনি আপুনি জনালে কিন্তু গুৱাহাটী মহানগৰীত প্ৰায় এই ধৰণৰ ঘটনা ঘটে আৰু আন এটা ঘটনাই গুৱাহাটী মহানগৰীৰ ৰাজধানী মছজিদৰ সমীপত এই ধৰণে যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিলে আৰু আমি ইতিমধ্যে জনাইছোঁ কি ধৰণে তাত ঘটনাটো ঘটিছিল গুৱাহাটী মহানগৰীৰ ৰাজধানী মছজিদৰ সমীপত এটা উত্তেজনাপূৰ্ণ পৰিৱেশে বিৰাজ কৰিছিল